আমি গোটেই টিমটো মিলি কেনে যিকেইটা সিৰিজ আমি এতিয়া লঞ্চ কৰিম এই গোটেই সিৰিজটো তোমালোকৰ কাৰণে বহুত হেল্পফুল হ'ব। ফাৰ্ষ্ট থিটাটো ভেলু কি আছে আমাৰ M1 মাছটো তললৈ যায় আছে। থিটা যদি গ্ৰেটাৰ দেন 90 ডিগ্ৰী হয় তেনেহ'লে মোৰ কছ থিটাৰ ভেলুটো কি হৈ যাব নেগেটিভ। যিটো এফ এক্সটৰৰ কাৰণে হ'ব এইটোতো সদায় 0 হ'বই। আমি জানো আমাৰ M1 টো তললৈ যাব। ইফ মাই M1 ইজ গোয়িং ডাউন আই উইল টেক ইট এজ মাই পজিটিভ ডাইৰেকশ্যন। ওয়েলকাম টু আৰ্গন কোচিং ষ্টুডেণ্টছ। মই মনীষ শ্বাহ, তোমালোকৰ ফিজিক্স ফেকাল্টি। তো আমি এটা নতুনকৈ সিৰিজ এটা লঞ্চ কৰিছোঁ। এইটো পাৰ্টিকুলাৰলি মইতো ইয়াতে নীট বুলি শ্লাইডত নীট বুলিতো লিখা আছে, বাট এইটো পাৰ্টিকুলাৰলি নীটৰ কাৰণে নহয়, মানে এইটো নীট হওক JEE হওক এইটো চবৰ কাৰণে। মানে আমি এইটো সিৰিজ এটা লঞ্চ কৰিছোঁ যে আমি গোটেই ফিজিক্স ক্লাছ 11 হওক ক্লাছ 12 হওক আমি গোটেই ফিজিক্সটো আমি কি কৰিম এটা চেপ্টাৰ ৱাইজ আমি তাৰ কনচেপ্টছ কেইটাই হওক কুৱেশ্যনছ কেইটাই হওক PYQয়ে হওক চাহে নীটৰ এডভান্স লেভেল নীট এডভান্স লেভেল যিটো চলি আছে নীট এডভান্স লেভেল সেই নীট এডভান্স লেভেলে হওক বা বেচিক লেভেল হওক যিয়ে হওক নীট 2024 পেটাৰ্ণৰ হওক নীট 2025 পেটাৰ্ণৰ হওক ইয়া ফিৰ নীট 2026 3rd মে অৰ 21st জুনৰে হওক আমি গোটেইখিনি আমাৰ কুৱেশ্যন কেইটা এনেকুৱা লেভেলত থাকিব যে আমি সেইখিনি আমি টাচ কৰিব পাৰিম। চ' এইটো চিৰিজ মই ভাবিছিলোঁ যে মই ওৱান শ্বট আনিম, বাট কি হ'ল ওৱান শ্বট আনিলে বহুতকেইটা ষ্টুডেণ্টৰ আমনি লাগি যায় যে 8 ঘণ্টা লেকচাৰ এটা থাকিব। তো মই ভাবিলোঁ মই সৰু কৰি কিবা 30 মিনিটছ পাৰ্টিকুলাৰ এটা চেপ্টাৰ মানে মেক্স টু মেক্স 8 to 10 মই এনেকুৱা এটা লেকচাৰকে তোমালোকৰ কাৰণে আনি দিওঁ। তো এইটো কাৰণে তোমালোকৰো ভাল হ'ব যে আমাৰ নীট 2027 অলৰেডি আহিয়ে পাল। চ' আজি মই এইটো চিৰিজৰ ষ্টাৰ্ট কৰিছোঁ। আজি ষ্টাৰ্ট কৰিছোঁ মই ৱৰ্ক পাৱাৰ এনাৰ্জি দি কেনে। চ' আজি লেকচাৰ নম্বৰ 1। চ' লেটছ গ' গাইজ, মই ষ্টাৰ্ট কৰোঁ লেকচাৰটো। আৰু এইটো লেকচাৰত আমি গোটেইখিনি আমি কি চাম সেই লেকচাৰত গোটেইখিনি আমি অল দ্য কনচেপ্টছ অফ ৱৰ্ক পাৱাৰ এনাৰ্জি, তাতে কিমান কি ট্ৰিক্স আছে, ট্ৰিক্স ইন শ্বৰ্ট আমি কেনেকৈ আমাৰ কুৱেশ্যন কেইটা আমি কিমান স্পীড বা কিমান সোনকালে আমি কুৱেশ্যন কেইটা কৰিব পাৰিম সেই অল ট্ৰিক্স অফ ডেট। তাৰপিছত কুৱেশ্যনছ PYQ আমি চব ইয়াতে ইনক্লুড কৰিম এই চিৰিজত। চ' আজি লেকচাৰ নম্বৰ 1। চ' লেটছ ষ্টাৰ্ট। চ' নীট 2027 নীট 2027 তোমালোকৰ কাৰণে আছে আৰু কেইমাহ? তোমালোকৰ আৰু মে'ত এক্সাম হ'লে মে'ত এক্সাম হ'লে মে' ফাৰ্ষ্ট উইকত এক্সাম হ'লে তোমালোকৰ তাতে আছে আৰু কেই মান্থছ 8 মান্থছ। আৰু মোৰ ফালৰ পৰা আৰু আৰ্গন কোচিং আমাৰ গোটেই টিমটোৰ ফালৰ পৰা আমি কি ট্ৰাই কৰি আছোঁ আমি ট্ৰাই কৰি আছোঁ এই 8 মান্থছত কেনেকৈ তোমালোকৰ ইউটিউবত তোমালোকে ফ্ৰীলি এটা নীটৰ যিকেইটা আমাৰ চেপ্টাৰ থাকে বা যিয়ে থাকে কণ্টেণ্টখিনি আমি জানি তোমালোকক দিব পাৰোঁ। চ' লেটছ ষ্টাৰ্ট। চ' আমাৰ ৱৰ্ক পাৱাৰ এনাৰ্জি চেপ্টাৰটো আমাৰ কণ্টেণ্টছ কেইটা কি থাকিব? এটা হ'ল ৱৰ্ক বাই ডিফাৰেণ্ট টাইপছ অফ ফ'ৰ্চেছ, আমাৰ গ্ৰাফিকেল এপ্ৰ'চৰ কুৱেশ্যন কেইটা ইমানটা তোমালোকে যদি PYQ বুকটো খুলি চোৱা তাতে তোমালোকে চাবা ৱৰ্ক পাৱাৰ এনাৰ্জি আমাৰ কাইনেটিক এনাৰ্জি আৰু মমেণ্টামৰ কিমানটা আমাৰ কুৱেশ্যন আছে গ্ৰাফিকেল এপ্ৰ'চত। তাৰপিছত আমি কি পঢ়িম? আমি পঢ়িম কাইনেটিক এনাৰ্জি, তাৰপিছত কাইনেটিক এনাৰ্জি আৰু লিনিয়াৰ মমেণ্টামৰ আমি কুৱেশ্যনছ কেইটা পঢ়িম, তাৰ কনচেপ্টছ কেইটা পঢ়িম। তাৰপিছত আমি পঢ়িম পটেনচিয়েল এনাৰ্জি, তাৰপিছত আমি পঢ়িম ফ'ৰ্চ ফিল্ড আৰু এই ফ'ৰ্চ ফিল্ডৰ টাইপছ কেনেকুৱা হয়। তাৰপিছত আমি পঢ়িম টাইপছ অফ ইকুইলিব্ৰিয়াম, আমাৰ ষ্টেবল ইকুইলিব্ৰিয়াম, আনষ্টেবল ইকুইলিব্ৰিয়ামছ। তোমালোকৰ পৰা যাই ড্ৰপাৰ্ছ আছে তাই চাগে ৰিলেট কৰিব পাৰিছে চাগে কি কৈ আছে। তাৰপিছত আমি পঢ়িম ৱৰ্ক এনাৰ্জি থিয়ৰাম, তাৰপিছত লাষ্টত আমাৰ পাৱাৰ। আৰু মই তোমালোকক এইটো গেৰেণ্টি দিব পাৰিম যে মোৰ এই চিৰিজটো বা আমাৰ আৰ্গন কোচিঙৰ আমি গোটেই টিমটো মিলি কেনে যিকেইটা চিৰিজ আমি এতিয়া লঞ্চ কৰিম সেই গোটেই চিৰিজটো তোমালোকৰ কাৰণে বহুত হেল্পফুল হ'ব। হেল্পফুল ইন শ্বৰ্ট তোমালোকৰ আৰু আছে 8 মান্থছ। 8 মান্থছত কেনেকৈ তোমালোকে সেই ৰেলিভেণ্ট কণ্টেণ্টটো যি কয় মানে ৰেলিভেণ্ট কণ্টেণ্ট আমাৰ কিবা এটা তোমালোকৰ আউটপুটটো হ'ব। সেই আউটপুটটোৰ কাৰণে এটা এফিচিয়েণ্ট আউটপুটটোৰ কাৰণে আমি এই চিৰিজটো লঞ্চ কৰিছোঁ। চ' লেটছ ষ্টাৰ্ট উইথ দ্য ৱৰ্ক পাৱাৰ এনাৰ্জি। চ' ৱৰ্ক ডান, ৱৰ্ক পাৱাৰ আৰু এনাৰ্জি এই কমপ্লিট চেপ্টাৰটোত আমি মেইনলি আমি কেইটা টপিক্স পঢ়িম? আমি পঢ়িম 3টা টপিক্স। কি ৱৰ্ক পঢ়িম, পাৱাৰ পঢ়িম আৰু এনাৰ্জি। চ' ৱৰ্ক পাৱাৰ এনাৰ্জি ফাৰ্ষ্ট টপিকটোৱে হয় আমাৰ কি? আমাৰ হ'ল ৱৰ্ক ডান। চ' ৱৰ্ক ডানটো আমি ডেফিনেশ্যনটো চাই লওঁ। ৱৰ্ক ডান বাই এ ফ'ৰ্চ ইজ ইকুৱেলছ টু স্কেলাৰ প্ৰডাক্ট অফ দ্য ফ'ৰ্চ F vector applied and the displacement
b vector of the point of application. Okay, so মই তোমালোকক এবাৰকে ডেফিনেশ্যনটো এবাৰ মেথমেটিক্যালি তোমালোকক বুজাই দি আছোঁ. চ' ৱৰ্ক ডান, মই ৱৰ্ক ডানৰ ডব্লিউ ডি লিখিছোঁ, ঠিক আছে? এইটো কনফিউজ নহ'বা বাৰু, ছাৰে ডব্লিউ ডি বুলি কি লিখিছে, মই লিখিছোঁ ৱৰ্ক ডান. চ' ৱৰ্ক ডান আমি কি পঢ়িছোঁ ইয়াতে, ৱৰ্ক ডান বাই এ ফ'ৰ্চ ইজ ইকুৱেলছ টু স্কেলাৰ প্ৰডাক্ট অফ. এতিয়া স্কেলাৰ প্ৰডাক্টটো তোমালোকৰ পৰা যাই নতুন আছে, যাই ফাৰ্ষ্ট ইয়েৰত আছে বা তোমালোকৰ যায় ড্ৰপাৰ্ছ যায় ফাৰ্ষ্ট টাইম ড্ৰপ দি আছে, তাৰ 11 চাগে ইমান ভাল নহয়. চ' মই এবাৰ তোমালোকৰ এটা স্কেলাৰ প্ৰডাক্টৰ এটা শ্বৰ্ট এটা ইন্ট্ৰডাকশ্যন দি আছোঁ, ঠিক আছে? এতিয়া চোৱা স্কেলাৰ প্ৰডাক্টটো কি হয়? স্কেলাৰ প্ৰডাক্ট ইজ এ ভেক্টৰ ডট বি ভেক্টৰ ইজ ইকুৱেলছ টু চি. এতিয়া চিটো কি? মই ইয়াতে তোমালোকে চাব পাৰা, মই ইয়াতে ভেক্টৰৰ একো চাইন দিয়া নাই. চিত কিবা মই ভেক্টৰৰ চাইন দিছোঁ জানো? নাই দিয়া. চিত মই একো ভেক্টৰৰ চাইন দিয়া নাই. কিয় দিয়া নাই? বিকজ চিটো মই কেনেকৈ ৰিজাল্টেণ্ট যে ওলাইছোঁ মই চিটো, সেই চিটো মই কেনেকৈ ওলাইছোঁ? এ ভেক্টৰ ডট বি ভেক্টৰ কৰি. চ' এ যদি মই এটা ভেক্টৰ হয়, মোৰ if my A is a vector and my B is a vector, then dot product of these two vectors will give me a C as a resultant. So C to কি? C to মই এটা non-vector quantity. এটা non-vector quantity হলে কি হ'ব? non-vector quantity হলে কি হ'ব? আমাৰ এই গোটেই C টো আমাৰ কি হৈ যাব? এটা স্কেলাৰ quantity. সো আমাৰ যদি কেতিয়াবা এনেকুৱা লাগে যে আমাৰ দুটা ভেক্টৰ আমি ইউজ কৰিব আছে, সেই দুটা ভেক্টৰ ইউজ কৰি কেনে আমাৰ এটা স্কেলাৰ প্ৰডাক্ট ওলাব লাগে বা স্কেলাৰ এটা ৰিজাল্ট ওলাব লাগে, তেতিয়া আমি কি ইউজ কৰিম? তেতিয়া আমি ইউজ কৰিম ডট প্ৰডাক্ট. সো ডট প্ৰডাক্টটো আৰু মই এনেকৈ লিখি দিব পাৰোঁ, তোমালোকে চাগে গমেই পোৱা ডট প্ৰডাক্টটো কেনেকৈ লিখে. A vector dot B vector is equals to C vector, then I can say A vector of magnitude into B vector of magnitude is equals to C. Sorry. অকণমান বোৰ্ডটো অকণমান তোমালোকৰ কাৰণে সৰু কৰি দি আছোঁ. সৰি. চ' মই কি লিখিব পাৰোঁ? A vector of magnitude into B vector of magnitude into B vector of magnitude into cos theta is equals to C. এতিয়া এই থিটাটো কি হয়? থিটা is angle between A vector and B vector. Okay, clear? So এতিয়া তোমালোকে এবাৰ চাই লোৱা. এতিয়া তোমালোকক মই যদি ৱৰ্ক ডানটো ফৰ্মুলাটো লিখি দিওঁ, তেনেহ'লে তোমালোকৰ এই ডাউট নহ'ব. So let's start. So মই কি লিখিব পাৰোঁ? আমাৰ ৱৰ্ক ডান ইজ ইকুৱেলছ টু F vector dot displacement or a small displacement dr vector. Okay, so মই এইটো কেনেকৈ লিখিব পাৰোঁ? F vector magnitude into displacement dr vector magnitude into cos theta. Okay, আৰু ইয়াতে থিটাটো আমাক কি বুলি বুজাই আছে? আমাৰ ইয়াতে থিটাটো কি বুলি বুজাই আছে? এংগল between F vector and displacement dr vector. Okay, so আমি লাষ্ট স্লাইডত কি পঢ়িলোঁ? ৱৰ্ক ডান ইজ ইকুৱেলছ টু F vector dot dr vector. That means if this is my F vector and this is my F vector and this is my displacement dr vector, there will be an angle between them and it's theta. আৰু এই থিটাৰ কাৰণে আমাৰ ৱৰ্ক ডানটো কি হ'ব?
এই থিটা আৰু এফ ভেক্টৰ আৰু ডি ভেক্টৰৰ কাৰণে আমাৰ ৱৰ্ক ডানটো কি হৈ যাব আমাৰ ৱৰ্ক ডানটো হ'ব এফ ভেক্টৰৰ মেগনিটিউড আমাৰ এফ ভেক্টৰ মেগনিটিউড ইনটু ডিসপ্লেসমেন্ট dr ভেক্টৰ মেগনিটিউড ইনটু cos থিটা ওকে সো আমি ইয়াতে এটা বস্তু চাব পাৰোঁ যে আমাৰ হেৰি এই cos থিটাটো এই cos থিটা ভ্যালুটো ক'ৰ পৰা ক'লৈকে থাকে আমাৰ cos থিটা ভ্যালুটো value of my cos theta belongs to -1 to 1 okay এটা আমার sorry belongs to -1 to 1 so আমার 1 to include হবো এই কারণে মই ব্র্যাকেট টু চেঞ্জ কৰি দিলো so মোৰ cos theta টু যদি -1 পৰা 1 হ'ব পাৰে that means আমাৰ work done to কি হয় এটা স্কেলার কোয়ান্টিটি হয় এটা কি হয় স্কেলার কোয়ান্টিটি হয় এটা স্কেলার কোয়ান্টিটি কি হয় বিকজ আমি এফ ভেক্টর আৰু ডি ভেক্টৰটো কি কৰিছো আমি ডট প্ৰডাক্ট কৰিছো সো আমি work done to কি পালো এটা স্কেলার কোয়ান্টিটি পালো আৰু স্কেলার কোয়ান্টিটি হয় সো মাই work done it can be positive it can be negative it can be 0 but work done কেতিয়াও ডাইৰেকশন নহয় মানে মই কি এনেকৈ কম নেকি মই আগফালৰ পৰা মই ইমান জুল ৱৰ্ক কৰিছোঁ মই নৰ্থ ইষ্টত ইমানখিনি ৱৰ্ক কৰিছোঁ মই সাউথত মই ইমানখিনি ৱৰ্ক কৰিছোঁ আমি এনেকুৱা নকওঁ চ' ৱৰ্ক ডাউনত আমি কেতিয়াও ডাইৰেকশ্যনটো ইনক্লুড নকৰোঁ চ' ৱৰ্ক ডাউনত যদি মই ডাইৰেকশ্যন ইনক্লুড নকৰোঁ এইটো কি হৈ যাব এটা স্কেলাৰ কোৱান্টিটি হৈ যাব আৰু ৱৰ্ক ডাউনটো মই কছ থিটা ভেলুটো আমি কি চাইছোঁ এটা -1 পৰা 1ত যাই আছে মানে আমাৰ কছ থিটাটো -1 এটা নাম্বাৰ লাইনত আমাৰ মাইনাছ মই যদি এইটোক 0 কওঁ আমাৰ ইয়াতে 1 আহিব আৰু ইয়াতে -1 আহিব সো মই ৱৰ্ক ডানটো ইয়াৰে পৰা ইমানখিনি ভ্যালু থাকিব সো থাকিব মানে ইমানখিনি ভ্যালু মই এটা তোমাক cos থিটা ভ্যালুটো দেখাই আছো এটো ৱৰ্ক ডানৰ ভ্যালু নহয় হা সো এটো মই কি দেখাই আছো এটা cos থিটা ভ্যালুটো সো cos থিটা ভ্যালুটো -1 পৰা 1 লৈকে যাব পাৰে সো মই ৱৰ্ক ডানটো ক'ৰ পৰা ক'ৰ হ'ব পাৰে মই পজিটিভ হ'ব পাৰে নেগেটিভ হ'ব পাৰে আৰু 0 হ'ব পাৰে ওকে নেক্সট আমি চাওঁ আমি এতিয়া এটা ফৰ্মুলাটো পঢ়িলোঁ ৱৰ্ক ডান ইজ ইকুৱেলছ টু এফ ভেক্টৰ মেগনিটিউড dr ভেক্টৰ মানে স্মল ডিসপ্লেসমেন্ট ভেক্টৰ মেগনিটিউড ইনটু cos থিটা এতিয়া তোমালোকে যদি কোৱা তাতে আমি কি পঢ়িলোঁ ৱৰ্ক ডান ক্যান বি পজিটিভ ইট ক্যান বি নেগেটিভ আৰু ইট ক্যান বি 0 এটা কেতিয়া 0 হয় কেতিয়া তোমাৰ এইটো পজিটিভ আৰু কেতিয়া নেগেটিভ হয় এটো আমি চাই লওঁ if my theta is greater than 90 degree if my theta is less than 90 degree and if my theta is equals to 90 degree it is so if my theta is greater than 90 degree মানে মোৰ এংগেলটো কি হৈছে 90 ডিগ্ৰী পৰা বেছি এটা 90 ডিগ্ৰী পৰা বেছি মানে এজ এন এক্সাম্পল মই এনেকৈ দিব পাৰোঁ মোৰ এইটো এক্সাম্পলটো মই ইয়াতে ড্ৰ কৰি দি আছোঁ তোমালোকৰ কাৰণে এইটো ইফ দিছ ইজ মাই ডিছপ্লেচমেণ্ট dr ভেক্টৰ ইফ ইটছ মাই ডিছপ্লেচমেণ্ট dr ভেক্টৰ দেন মাই ফ'ৰ্চ ইজ সামৱেৰ লাইক দিছ চ' মই এইটো চাবই পাৰোঁ মোৰ ফ'ৰ্চৰ হেৰিটো কি আছে মই ইয়াতে এংগেলটো কি আছে এংগেলটো কিমান হৈছে থিটা ইজ গ্ৰেটাৰ দেন 90 ডিগ্ৰী চ' মোৰ ৱৰ্ক ডানটো কি হৈ যাব এইখিনি ৱেন এভাৰ মাই থিটা ইজ গ্ৰেটাৰ দেন 90 ডিগ্ৰী মোৰ ৱৰ্ক ডানটো কি হ'ব মাই ৱৰ্ক ডান will be negative so my work done will be negative in nature এটা মোৰ work done to যদি negative in nature হয় কাৰ কাৰণে আমাৰ থিটা টু 90 ডিগ্ৰী সে বেছি হলে আৰু তেনেহলে মোৰ থিটা যদি 90 ডিগ্ৰী সে সৰু হয় তেনেহলে মোৰ work done to কি হৈ যাব my work done will be
পজিটিভ ইন নেচাৰ অ'কে এইটো এতিয়া আমি এনেকুৱাও ক'ব পাৰোঁ যে আমাৰ হেৰি কছ থিটা এই কছ থিটাৰ পৰা মই থিটাটো যদি গ্ৰেটাৰ দেন 90 হয় থিটা লেছ দেন 90 হয় অৰ থিটা ইকুৱেলছ টু 90 হয় তেনেহ'লে মই কছ থিটাটো কি হ'ব মোৰ কছ থিটা ইয়াতে কি হ'ব আৰু cos theta ইয়াতে কি হ'ব so whenever my theta is 90 degree my cos theta will be 0 and whenever my theta is more than 90 degree my cos theta will be negative in nature and whenever my theta is less than 90 degree it will be positive in nature মই আকৌ এবাৰ কৈ আছোঁ if my cos theta মোৰ cos theta value টো মই ওলাব লাগে কিহৰ ওলাব লাগে if my theta is greater than মোৰ theta যদি greater than 90 degree হয় তেনেহ'লে মোৰ cos theta value টো কি হৈ যাব নেগেটিভ আৰু মোৰ theta value টো যদি less than 90 degree হয় তেনেহ'লে মোৰ cos theta value টো কি হৈ যাব পজিটিভ আৰু যদি মোৰ theta value টো equal to 90 degree হয় তেনেহ'লে মোৰ cos theta value টো কি হৈ যাব 0 okay so work done is equals to f vector dot dr vector into cos theta so if my theta is 90 degree my work done will be negative if my theta is less than 90 degree my work done will be positive and if my theta is equals to 90 degree then my work done will be equals to 0 okay clear এতিয়া আমি কেইটামান এক্সাম্পল চাওঁ আচ্ছা সো আমাৰ কেইটামান ইম্পৰ্টেণ্ট পইণ্টছ আছে ইম্পৰ্টেণ্ট পইণ্টছ ইন শ্বৰ্ট আমাৰ হেৰি ইয়াতে কি আছে work done is equals to 0 এতিয়া আমি জাষ্ট চালোঁ work done equals to 0 কেতিয়া হয় whenever my cos theta is equals to 0 এতিয়া মোৰ cos theta equals to 0 কেতিয়া হ'ব যেতিয়া নেকি মোৰ থিটাৰ ভেলুটো কি হৈ যাব 90 ডিগ্ৰী বাট এই cos theta ওপৰত ডিপেণ্ড নকৰাকৈওতো মোৰ work done 0 হ'ব পাৰে কেতিয়া হ'ব পাৰে এইটো আমি চাই লওঁ আচ্ছা ইয়াতে 90 ডিগ্ৰী মই ক'লোঁ না 90 ডিগ্ৰী কাৰ মাজত থাকিব মোৰ f ভেক্টৰ আৰু dr ভেক্টৰ মানে ডিসপ্লেসমেন্ট ভেক্টৰ এই দুটা মাজতে যদি মোৰ হেৰি কি থাকে থিটাটো কি হয় 90 ডিগ্ৰী হয় তেনে মই cos theta ভ্যালুটো কি হৈ যাব cos theta is equals to cos 90 so আৰু cos 90 is equals to 0 so my work done will be 0 এটা আছে মই work done বেলেগ কোনটো টার্মছত মই work done to 0 হ'ব পাৰে আমি এবাৰ চাই লওঁ if my f vector is not equals to 0 if my dr vector is not equals to 0 but my f vector and my displacement dr vector both are perpendicular to each other so perpendicular to each other মানে ইয়াতে থিটাটো কি হৈ গ'ল therefore theta is equals to 90 degree তা মানে হল if this is my f vector then this will be my dr vector আৰু ইমানখিনি এংগেল আমাৰ কি হৈ যাব 90 ডিগ্ৰী সো এইটোতো মই এখিনি লিখিয়ে দিলোঁ যে cos theta is equals to 0 হলে মই work done 0 হ'ব আৰু এইটো কন্ডিশন কি এইটোৱে সো আৰু দুটা আমি কন্ডিশনছৰ য'ত নেকি মোৰ কি হ'ব আমাৰ work done টো কি হৈ যাব 0 হৈ যাব so my second condition is if my force f vector is not equals to 0 but my displacement dr vector is equals to 0 এটা আমি force to মোৰ 0 হোৱা নাই মানে মই এটা বডিত ফোর্স দিয়ে আছো বাট মোৰ ডিসপ্লেসমেন্টটো কি হৈছে 0 আছে মই ইমান এনাফ ফোর্স দিয়া নাই যে মই বডিটো কি কৰিব মুভ কৰিব সো বডিটো মুভে কৰা নাই তাৰমানে মই ফোর্সটো দি আছো বাট বডি ডিড নট মুভ অনলি সো মাই ডিসপ্লেসমেন্ট dr ভেক্টৰ উইল বি ইকুয়ালস টু 0 ওকে আৰু মোৰ ডিসপ্লেসমেন্ট dr ভেক্টৰ যদি 0 হয় তাৰমানে এটা ম্যাগনিটিউডে 0 তা ম্যাগনিটিউড 0 সো মাই ওয়ার্ক ডান উইল বি 0 next my force f vector is equals to 0 এটা মই এটা বডিত যদি ফোর্স দিয়াই নাই মই এটা বডিত কি কৰা নাই ফোর্স দিয়াই নাই আৰু মোৰ ডিসপ্লেসমেন্টটো
আইদাৰ ইকুৱেলছ টু 0 অৰ নট ইকুৱেলছ টু। এতিয়া মোৰ বডি যদি মই যদি আগৰ পৰা মুভে কৰি আছোঁ, মোক যদি কোনোবাই ৰখাই নাই বা মোক কোনোবাই ধাক্কা দিয়াই নাই, মইতো এইটো ইমান যিমান মোৰ কনষ্টেণ্ট স্পীড আছিলে বা মোৰ যিমানখিনি ডিছপ্লেচমেণ্ট হোৱা আছিলে, এইটো ফ'ৰ্চৰ কাৰণেতো হোৱা নাই, এইটো মোৰ নিজৰ কাৰণে হৈছোঁ। মই এফ এক্সটাৰ্নেল, চৰি এইটো মই এনেকৈ লিখি দিব পাৰোঁ, ইফ মাই এফ এক্সটাৰ্নেল ইজ ইকুৱেলছ টু 0, আইদাৰ ডিছপ্লেচমেণ্ট হওক বা নহওক, এফ এক্সটাৰ্নেল 0 হ'লেতো মোৰ ডিছপ্লেচমেণ্ট এফ এক্সটাৰ্নেলৰ কাৰণেতো 0 কেতিয়াও মানে এফ এক্সটাৰ্নেল 0 হ'লে মোৰ ডিছপ্লেচমেণ্ট যিটো এফ এক্সটাৰ্নেলৰ কাৰণে হ'ব এইটোতো সদায় 0 হ'বই, বুজি পাইছা? আৰু ইফ মাই এফ এক্সটাৰ্নেল ইজ নট ইকুৱেলছ টু 0, তেতিয়া মোৰ ডিছপ্লেচমেণ্ট কেতিয়াও 0 নহয়। বাট ইফ মাই এফ এক্সটাৰ্নেল ইজ ইকুৱেলছ টু 0, তেতিয়া ডিছপ্লেচমেণ্ট উইল এভৰি টাইম বি ইকুৱেলছ টু 0। চ' মই ইয়াতে লিখি দিব পাৰোঁ, ডিছপ্লেচমেণ্ট dr vector is equals to 0. That means my work done will be equals to 0. এতিয়া বলা আমি কেইটামান এক্সাম্পল চাওঁ। চ' আমাৰ এইটো কুৱেশ্যনত কি দিয়া আছে তোমালোকে চাব পাৰা। ইয়াতে আমাৰ এটা কি আছে, পুলি, আমাৰ এটা পুলি মাছ ছিষ্টেম আছে। সেই পুলি মাছ ছিষ্টেমত আমাৰ কি দিছে, মাছ M1 and M2 ৰিলিজ ফ্ৰম ৰেষ্ট। মানে আমাৰ এই গোটেই ছিষ্টেমটো কি আছে, আগতে ৰেষ্টটোত আছিলে, ৰেষ্টত থকাৰ পাছত আমাৰ গোটেই ছিষ্টেমৰ আমি কি কৰিছোঁ, ৰেষ্টৰ পৰা জাষ্ট ৰিলিজ কৰি দিছোঁ। তাৰপিছত আমাৰ কি ওলাব দিছে, ফাইণ্ড দ্য ৱৰ্ক ডান ইন দ্য ফাৰ্ষ্ট টি, চৰি ইয়াতে এটা টাইপিং মিষ্টেক হৈছে, মই এইটো বস্তুটো ঠিক কৰি লওঁ ৰ'বা। So the first T second, আচ্ছা আমাৰ ফাৰ্ষ্ট টি ছেকেণ্ডত আমাৰ কি ওলাব লাগিব, ৱৰ্ক ডাউন ওলাব লাগিব। ৱৰ্ক ডাউন ওলাব লাগিব কাৰ, বাই গ্ৰেভিটেশ্যনেল ফ'ৰ্চ অন মাছ M1 এণ্ড মাছ M2, আৰু কি ওলাব দিছে, বাই টেনশ্যন ফ'ৰ্চ, চৰি বাই টেনশ্যন ফ'ৰ্চ, আৰু কি ফ'ৰ্চ, আমাৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ। এই দুটা ফ'ৰ্চ আমাৰ কি ওলাব লাগিব, আমাৰ ৱৰ্ক ডাউন ওলাব লাগিব। কাৰ ওপৰত, মাছ M1 আৰু M2, আৰু এইটোৰো মাছ M1 আৰু M2। চ' আমি গম পাওঁ এটা পুলি মাছ ছিষ্টেমত আমাৰ এক্সেলাৰেশ্যন কেনেকৈ ওলাওঁ, আগৰ ফ'ৰ্চ মানে ফ'ৰ্চ ফৰৱাৰ্ড মাইনাছ ফ'ৰ্চ বেকৱাৰ্ড ডিভাইডেড বাই টোটেল মাছ। চ' ইয়াতে আমাৰ ফ'ৰ্চ ফৰৱাৰ্ড কোনটো আছে, মই কালাৰটো চেঞ্জ কৰি লওঁ ৰ'ব। আমাৰ ইয়াতে ফৰৱাৰ্ড ফ'ৰ্চ কি আছে, এছ মই ধৰিছোঁ এছ M1 ইজ গ্ৰেটাৰ দেন M2। চ' ইফ মাই M1 ইজ গ্ৰেটাৰ দেন M2, চ' M1 যদি মই তললৈ যায় উইথ এক্সেলাৰেশ্যন এ, মই M2 ওপৰলৈ যাব উইথ এক্সেলাৰেশ্যন এ। ৱাই, বিকজ single row, same tension, single and same tension and same acceleration. So here will be my M1 G and here will be my M2 G. But as we know, আমি ইয়াতে কি ধৰিছোঁ, M1 is greater than M2. So if my M1 is greater than M2, মই এনেকৈ কৈ দিব পাৰোঁ, মই M1 G টো তললৈ, M1 বডিটো এইটো তললৈ যাব আৰু M2 বডিটো ওপৰলৈ যাব। So I can find out my acceleration as A is equals to F forward. Which one is my F forward? It is my M1G. So M1G minus M2G divided by total mass. What is my total mass? এইটো গোটেই ছিষ্টেমৰ আমাৰ কোনটো মাছ ধৰিছোঁ, M1 প্লাছ M2। অ'কে, এতিয়া আমাৰ কি ওলাব লাগিব, টেনশ্যন। আমাৰ ইয়াতে কি দিছে, গ্ৰেভিটেশ্যনেল ফ'ৰ্চৰ কাৰণে ওলাব দিছে, টেনশ্যন ওলাব দিছে। চ' তোমালোকে এইটো ভাবি আছা, ছাৰ এইটো কিয় ওলালোঁ, এইটো মই পাছত চাই আছোঁ ৰ'ব। চ' টেনশ্যনটো মই কেনেকৈ ওলাম, আমি জানো টেনশ্যনৰ ফৰ্মুলা, ফ'ৰ্চ ফৰৱাৰ্ড ইনটু মাছ বেকৱাৰ্ড প্লাছ ফ'ৰ্চ বেকৱাৰ্ড ইনটু মাছ ফৰৱাৰ্ড ডিভাইডেড বাই টোটেল মাছ। চ' ডিভাইডেড বাই টোটেল মাছ। এতিয়া আমাৰ এই পুলি মই এইটো পইণ্টলৈ যাওঁ, এই পইণ্টত যাই কেনে মই সেইটো যদি ওলাব লাগে, মোৰ কি কোনটো মাছ ফৰৱাৰ্ড আছে, এইটো পইণ্টৰ পৰা মোৰ টেনশ্যনটো, মোৰ গ্ৰেভিটেশ্যন, মই এক্সেলাৰেশ্যন লৈছোঁ এইটো তলৰ ফালে, তো তলৰ ফালে যদি মই সেইটো পজিটিভ হয়, তো মই এইটো চাব মই ইমানখিনি কি হৈছে, ফ'ৰ্চটো কি হৈছে, ফৰৱাৰ্ড আছে, ফ'ৰ্চটো ইমানখিনি ফৰৱাৰ্ড আছে, মানে মই ইয়াতে কৈ দিছোঁ মই M1G মোৰ ফৰৱাৰ্ড ফ'ৰ্চ, আৰু বেকৱাৰ্ড মাছ মানে কোনটো,
এইখিনিতো মোৰ তললৈ যায় আছে, তো বেকৱাৰ্ড মাছ কোনটো হয়, এইটো হয় m2, চ' আই কেন ৰাইট হিয়াৰ ইনটু m2 প্লাছ ফ'ৰ্চ বেকৱাৰ্ড, এতিয়া মোৰ বেকৱাৰ্ড ফ'ৰ্চ কোনটো আছে m2 মানে m2g, আৰু ফৰৱাৰ্ড মাছ মোৰ কি আছে, ফৰৱাৰ্ড মাছটো কোনটো আছে m1, চ' মই ইয়াতে কি লিখি দিব পাৰোঁ m1 ডিভাইডেড বাই টোটেল মাছ, হোৱাট ইজ বাই টোটেল মাছ m1 প্লাছ m2। আচ্ছা মই এতিয়া গোটেইখিনি এইকেইটা মই সৰুকৈ দি আছোঁ ৰ'বা, চ' আমি ইয়াতে টেনশ্যনটো পাই গ'লোঁ, আৰু কি পাই গ'লোঁ আমি এক্সেলাৰেশ্যনটো পাই গ'লোঁ। এতিয়া আমাৰ কি ওলাব লাগিব ৱৰ্ক ডান, ৱৰ্ক ডানটো ওলাবৰ কাৰণে আমি কি ইউজ কৰিম, আমি জানো ৱৰ্ক ডান নম্বৰ 1 ৱৰ্ক ডান কিহৰ ওলাব লাগে গ্ৰেভিটেশ্যনেল ফ'ৰ্চৰ, গ্ৰেভিটেশ্যনেল ফ'ৰ্চ মানে m1g আৰু m2g, চ' ৱৰ্ক ডান ফৰ m1টো আমি আগতে ওলাই লওঁ। আমি জানো আমাৰ m1টো তললৈ যাব, ইফ মাই m1 ইজ গয়িং ডাউন আই উইল টেক ইট এজ মাই পজিটিভ ডাইৰেকশ্যন। এতিয়া মোৰ m1ৰ কাৰণে m1gটো মোৰ পজিটিভ আৰু m2gটো নেগেটিভ। আচ্ছা কিয় পজিটিভ কিয় নেগেটিভ এতিয়া আমি এইটো চাই লওঁ ৰ'বা। চ' ৱৰ্ক ডান আমি জানো ৱৰ্ক ডান কি হয় এফ ভেক্টৰ ইনটু ডিছপ্লেচমেণ্ট dr ভেক্টৰ ডিভাইডেড বাই মাল্টিপ্লিকেশ্যন অফ কছ থিটা। এতিয়া আমাৰ ইয়াতে ডিছপ্লেচমেণ্টটো লাগিব, আমিতো এতিয়া নাজানো যে আমাৰ m1 মাছটো কিমানখিনি তললৈ গৈছে বা আমাৰ m2 মাছটো কিমানখিনি ওপৰলৈ গৈছে, চ' আমাৰ ডিছপ্লেচমেণ্টটোতো ওলাব লাগিব। আমি এতিয়া জানো যে আমাৰ ৰিলিজ ফ্ৰম কি দিছে ৰেষ্ট দিছে, আমি এক্সেলাৰেশ্যনটো ওলাই ল'লোঁ। এতিয়া আমি কি কৰিম আমাৰ ডিছপ্লেচমেণ্টটো ওলাই, চ' আমি জানো ডিছপ্লেচমেণ্টৰ ফৰ্মুলা কি হয় ut প্লাছ s ইকুৱেলছ টু ut প্লাছ হাফ a t স্কুৱেৰ। এতিয়া আমি জানো যে আমাৰ হেৰিটো কি আছে বডিটো কিহৰ পৰা ষ্টাৰ্ট হৈছে ৰেষ্টৰ পৰা, চ' আমাৰ utটো গোটেইখিনি জিৰ' হৈ যাব এজ ইট ইজ ইন মাই ৰেষ্ট। So my s will be half into আমাৰ a কিমান ওলাইছোঁ আমি m1 minus m2g, এইটো মই আৰু শ্বৰ্টকাটত লিখি দি আছোঁ ৰ'বা, m1 প্লাছ m2 ইয়াতে m1 minus m2 হোল g, চ' মই m1 প্লাছ m2 হোল g আৰু ইয়াতে কি লিখিম আমি m1 minus m2। চ' এইখিনি মোৰ ডিছপ্লেচমেণ্ট ওলাই গ'ল, এই ডিছপ্লেচমেণ্টটো মই ইয়াতে ইউজ কৰি ল'ম চাবা। চ' মাই ফ'ৰ্চ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ কিহৰ কাৰণে লাগে আমাৰ m1 বডিৰ কাৰণে, m1 বডি আমাৰ কোনটো লাগিছে m1g, চ' মাই ফ'ৰ্চ উইল বি m1g এণ্ড মাই ডিছপ্লেচমেণ্ট উইল বি, আমি ডিছপ্লেচমেণ্টটো কিমান পাইছোঁ হাফ ইনটু m1 মাইনাছ m2 ডিভাইডেড বাই m1 প্লাছ m2 ইনটু g। চ' ইয়াতে মোৰ ৱৰ্ক ডানটো ওলাই গ'ল। এতিয়া আমি কছ থিটা, এই কছ থিটাটো ভেলু কি আছে আমাৰ m1 মাছটো তললৈ যাই আছে, আমাৰ মাছটো তললৈ যাই আছে আৰু আমাৰ ডিছপ্লেচমেণ্টটোও তললৈ হৈ আছে, চ' আমাৰ থিটাৰ ভিতৰত থিটা মাই m1g মানে মোৰ যিটো মাছ m1 সেই m1টো তললৈ ফ'ৰ্চটোও তলত আছে আৰু এইটো ডিছপ্লেচমেণ্টৰ তলত হৈ আছে, তাৰমানে দুয়োটাই ছেম যদি দুয়োটাৰ মাজত এংগল কিমান হ'ব এংগলটো হ'ব মোৰ 0 ডিগ্ৰী। এতিয়া 0 ডিগ্ৰী যদি হয় তেনেহ'লে কছ 0 কিমান হয়, কছ 0 হয় আমাৰ ভেলু 1 আৰু কোনটো 1 পজিটিভৰ 1, চ' মই ইয়াতে কি লিখিম পজিটিভ এটা চাইন দি দিম, তাৰপিছত ইয়াতে কি লিখিম m1g ইনটু হাফ m1 মাইনাছ m2 ডিভাইডেড বাই m1 প্লাছ m2 ইনটু g। এতিয়া আমাৰ কি নেক্সট কুৱেশ্যন কি আছে, নেক্সট আমাৰ কি ওলাব লাগিব আমাৰ ৱৰ্ক ডান ওলাব লাগিব কাৰ কাৰণে m2 মাছৰ কাৰণে। চ' ৱৰ্ক ডান আমি এতিয়া ছেম আমাৰ হেৰি কনচেপ্ট কি ওলাব লাগিব m2 মাছৰ কাৰণে কোনটো গ্ৰেভিটেশ্যন ফ'ৰ্চ এক্ট হৈ আছে m2g কোন পিনে ক'ত আছে এইটো তলৰ ফালে, চ' m2g আকৌ ডিছপ্লেচমেণ্ট এইটো যিমান তললৈ যাব এইটোতো ইমান তললৈ উঠিব, ৱাই বিকজ ছেম ষ্ট্ৰিং ছেম ৰ'ফ এণ্ড both of them has same acceleration, চ' ইয়াতে হাফ m1 minus m2 m1 plus m2 into g, but ইয়াতে কেছটো কি আছে ইয়াতে আমাৰ এই cos থিটাটো যে আছে এই থিটাটো কিমান হ'ব আমি চাব পাৰোঁ
আমাৰ M2 বডিটো মাছটো তললৈ যাই আছে, আমাৰ M2 বডিটো মাছটো ক'ত যাই আছে, ওপৰত যাই আছে। মাছটো ওপৰত যাই আছে মানে আমাৰ ডিছপ্লেচমেণ্টটো ওপৰত হৈ আছে, বাট মোৰ ডিছপ্লেচমেণ্টটো ওপৰত হোৱাৰ লগে লগে মোৰ M2 যিটো তলৰ ফালে আছে, মানে মোৰ M2 যিটো তলত, মানে তোমালোকে এইটো ভাবি আছে ছাৰ M2 যিটো তলত, বাট মোৰ ডিছপ্লেচমেণ্টৰ ডাইৰেকশ্যনটো ওপৰত, তাৰমানে দুয়োটাই অপজিট ছাইড। এতিয়া দুয়োটাই যদি অপজিট ছাইড, মই ইয়াতে কি লিখিম, চ' এটা মোৰ ডাইৰেকশ্যন যদি মোৰ এইখিনিত আছে, মোৰ M2 এইটো হ'ল M2G ডাইৰেকশ্যন, বাট এইটো হ'ল মোৰ ডিছপ্লেচমেণ্ট এছৰ ডাইৰেকশ্যন। তাৰমানে দুয়োটাৰ মাজত মোৰ থিটা ভেলুটো কি হৈ আছে, 180 ডিগ্ৰী। কি হৈ আছে, 180 ডিগ্ৰী। চ' ইয়াতে মই কি লিখিম, cos 180। এতিয়া cos 180 মানে cos 180 কিমান হয়, 1, কোনটো 1, নেগেটিভৰ 1। চ' ইয়াতে মই ইয়াতে চাইন কি দি দিম, মাইনাছৰ, মাইনাছ দি কেনে মই ইয়াতে কি লিখিম, M2G ইনটু হাফ M1 minus M2 divided by M1 plus M2 into G. Okay. So আজিৰ কাৰণে আমি ইমানখিনিয়ে ৰাখোঁ। হোপ চ' তোমালোকে এই লেকচাৰটো বুজি পাইছা আৰু এইটো তোমালোকৰ কাৰণে হেল্পফুল হ'ব। চ' আজিৰ কাৰণে ইমানে। আমি নেক্সট ক্লাছৰ আৰু বাকী আমাৰ লেকচাৰ পাৰ্টছ কেইটাটো চিৰিজ কেইটাটো এইটো চলিয়ে থাকিব। আমাৰ বাকীখিনি লেকচাৰত আমি গোটেই চেপ্টাৰটো কভাৰ কৰিবই লাগিব। আৰু তোমালোকৰ যদি লেকচাৰ PDF টো লাগে, তোমালোকে কেপশ্যনত পিন কমেণ্টছত বা কেপশ্যনত তুমি এইটো লিংকটো পাই যাবা। চ' তাৰে পৰা তুমি PDF টো ডাউনলোড কৰিব পাৰিবা। চ' আজিৰ কাৰণে ইমানে। থেংক ইউ, বাই বাই।